Hey everyone, good morning. মোৰ নতুন এটা ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আহিছে কুছত আহিছে, মানে ইয়াৰ অকণমান চৰ্দি হৈছে যিহেতু কালি ৰাতি আমি ফেন লগাই হোৱা হ'ল, এইকাৰণে ইয়াৰ চৰ্দি হৈছে, এইকাৰণে কুছত উঠি লৈছে। আৰু যিহেতু আজিও স্কুল আছে, সময়ো 7টা বাজি গ'ল, ইয়াক এইকাৰণে উঠাই আনিছো, উঠিব বিচৰা নাই, ইমান এলাহ এলাহ হৈ হৈ আছে যিহেতু সময় 7টা বাজি গৈছে, ইয়াকো ওলাব লাগিব। তো আপোনালোকে ভিডিঅ'টো আগলৈ চাই গৈ থাকক। এয়া মধুৰি পকি গৈছে, মানে চৰাই খাই শেষ কৰিছে, আজি স্কুললৈ লৈ যায় বোলে। এয়া আমাৰ গছৰ মধুৰি চাওকচোন কিমান আছে, পকি পকি শেষে হৈ গৈছে আৰু। ব্ৰাছ কৰিলে ব্ৰাছ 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 ইয়ৰ টি এতিয়া খেলিব সময় নাই, ব্ৰাছ কৰিলোঁ সোনকালে। নহ'লে চাওঁ তোমাৰ টিটো চাওঁ, এতিয়া চাওঁ জাম চুমাব আৰু, জাম চুইছে আৰু ল টিটো ইমান জাম চুমাই আছে, চাওঁ এই কৰচোন কি হ'ল। অঁ এতিয়া ধুনীয়া হৈছে, ব্ৰাছ কৰা। বাই বাই, পৰিব পৰিব পৰিব। মই আইচাক থ'বলৈ নগ'লোঁ, আজি মই কি বনাওঁ আপোনালোকক দেখুৱাইছোঁ দেই। সিদিনা আপোনালোকক যিহেতু মই দেখুৱাই আছিলোঁ, মই চাদৰ এটা লৈছোঁ মানে, তাকে মই আজি কি কৰিম দেখুৱাইছোঁ দেই। এতিয়া আইচাক আনিবলৈ মই ৰেডি হৈছোঁ। এয়া চাওকচোন মোৰ চাদৰ কিমান ধুনীয়া লাগিছে। তো এনেই টাইমটো মই বহি থকা চেবি এনেকুৱা কৰিলে ভাল হ'ব বুলি এনেই আপোনাৰ দোকানত দিলে, আপোনাৰ আজিকালি 180-200 ইমানমান লয়। তো নিজে কৰিলে অকণমান পইচাটো বাচি যায় আৰু সময়টো এনেই নষ্টও নহয়। সেইকাৰণে মই আজি একেটে স্কুলত আইচাক থ'ব গ'ল আৰু মই এইটো কৰিলোঁ আৰু অকণমান আছে কৰিবলৈ। তো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব দেই। আৰু মই এতিয়া স্কুললৈ গৈ ল'ম মানে আইচাক আনিবলৈ। আজি মই খোজকাঢ়ি আহিছোঁ, মানে মোৰ কঁকাল বিষ হৈ আছে, তাকে মই ভাবিছোঁ মানে খোজকাঢ়িলে ভাল হ'ব নেকি বুলি, সেইকাৰণে আজি খোজকাঢ়ি আহিছোঁ আৰু স্কুল পামহি আৰু। কোনে আহিলে কোনে আহিলে কোনে আহিলে মোক কোৱা নাই ছাৰপ্ৰাইজ দিম বুলি। ইয়াই কি আনি দিলে, এইটো কি আনি দিলে, বাবা মোক খোৱাবান নাই, মোক খোৱাবান নাই, ইয়াই আনি দিয়াত মোক কোৱা নাই, ইয়াই মোক ছাৰপ্ৰাইজ দিম বুলি। এইটো কি, এইটো এইটো চেৰি, এইটো কি খাইছা তুমি, ভাত, এইটো কোনে আনি দিলে, এইটো চাউল অকণমান চাফা কৰিবলগীয়া আছিলে। মা যিহেতু আহিছে, মই আপোনালোকক কৈছিলোঁ মোৰ যিহেতু কঁকাল বহুত বিষ হৈ আছে, সেইকাৰণে অকলে একো কাম কৰিবই পৰা নাই। তো মায়ে চাফা কৰিছে, মই মায়ে জাৰি আছে, মই এনেকৈ বাচি আছোগৈ, ধান অকণমান আছে মানে এটা দুটা ধান আছে, তাকে সময় পাওঁতে চাফা কৰি লৈছোঁ, নহ'লে আকৌ স্কুল হয় ৰাতিপুৱা তাৰাতাৰি হৈ যায়, সময় নহয়গৈ, সেইকাৰণে অকণমান সময় পাওঁতে চাফা কৰি লৈছোঁ। এতিয়া অকণমান হোমৱৰ্ক কৰাই ল'ম, আজি বেছি হোমৱৰ্ক দিয়া নাই, অকণমান দিছে, আৰু কাইলৈ ছেটাৰডে হয়, তেতিয়া ছেটাৰডেত ড্ৰয়িঙে হয়, তো হোমৱৰ্কটো ইমান নাচায়গৈ, তো হ'লেও হোমৱৰ্কটো ফিনিছ কৰাই ল'ম। আৰু এয়া হৈছে মোৰ ৰাতিৰ খানা, মানে ৰাতিৰ চব্জি, আজিও বইল বনাইছোঁ মাছৰ সৈতে।
অবিতা তুমি কি কৰিছা? মই জানো মাইছিলো। কেলে? মই তুমি কোকল বিকাইছা। মামি কোকল বিকাইছে। ওলে থ্যাংক ইউ বিতা। মামি হেল্প কৰাৰ কাৰণে থ্যাংক ইউ। ক্লিন কৰি দে, ক্লিন কৰি দে। আৰু আজি ভিডিঅ'টো ইমানতে সামৰিব বিচাৰিছোঁ। ভিডিঅ'টো চাই কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। আৰু নেক্সট এটা ভিডিঅ' লগ পাম। বাই বাই।